Good morning, guys. Adopa, amar actually ride ase. Nesuka ride. So apne logo zona isu. Group hobo amar eta titabor ase Nogaon ase. To ekhe logo ami Jorhatot. To aji kam kete mana ase mane rosidal kinibo ase bag set banibo karone. So rosidal kinibo aisu aru taman kam ase. Aru logote Ankur bole kiba bike or kiba kam kori ase taku lock kori longe. Apne logo vlog to start hoko enjoy kori thak. Junjun more viewers asa june saisa mok e vlog to to mesuka right to saba gute right to to guys eta bolok koy asa tar sole tak phone koy palebo ki koyse torajanot ase bole toraj motoma torajanot asu hobo dia motoranot phone koy tar mane olop late hobo 10 minute man kiba ki kiba kam kori ase moi eta first lo longe kale actually aru eta interesting kotha কালে 2টা বাজার রাতিপুয়া মানে 2টা বাজার যাব লাগিব রাইটটো মানে 2টা বাজার পর স্টার্ট কইব লাগিব 2টা বাজার পর আমি উলাই দিম জোরহাটৰ পৰা ডাইৰেক্ট আপোনাৰ ডিব্ৰুগড়ে উলাই দিম ডিব্ৰুগড় মেবি স্টে হ'ব আৰু আজি হৈছে 6 তাৰিখ আমি মানে কালে 7 তাৰিখে 2টা বাজার যাব লাগিব 2 এএম তো ৰেডি হৈছো আৰু মই এটা ষ্টাৰ মিডিয়াতে ৰখি লৈ লওঁগে Alright, guys. It's a bike star media. Bike got bani bolle. Me episode bani bolle. Rosi dal lagi sile. Ha? Dango dal nae nigi. No hai na ke sapeta dal. Asse. Kima ne? Dekhro ga? Hello. To itia kaile karne sab jugar. আর এখন গ্রাফিক্স মিডিয়া আপোনালোক আইব পাৰে এভ্ৰিথিং পাব বাইকৰ গ্রাফিক্স মিডিয়াত পাওঁতে মানে এফালে আমাৰ ভাই আজন লগ পালো এফালে পুৰা ৰেপ মাৰি দিছে এটা এটো কি কালৰ কালৰ কৰি দিবা ন কি ব্লেক ৰসি ব্লেক কৰি দিব এ সাক পুৰা ৰেপ কৰি আছে পেনাল গিতা ভিতৰত সোমোৱাই থৈছে বুলি কৈছে সারক আপোনাৰ পুৰা এটো এটা অৰেঞ্জ আছে ইয়াত ব্লেক হৈ যাব পুৰা মাৰক ও কিমান দিন হল লোৱা এখন লোৱাৰ মাৰ বছৰ অল টোটেল কিমান পৰিব গৈছে প্ৰাইছ পইচাটো অল টোটেল পৰিব গৈছে 3000 পইচা গৈছে সব মিলাই 3000 কাম খাদাখন লগালো হ্যাঁ তাৰপা স্প্ৰে গিটা হ্যাঁ তাৰপা হেই আখল এলয়টো হ্যাঁ এলয়টো কালা কইলা হ্যাঁ তো গাইস এফালে স্প্ৰে কৈছে পুৰা মানে মেক্সিমাম আপোনাৰ 3000 ভিতৰত হৈ যাব পুৰা মানে ৰেপ কৰিলে এটো কালাৰ কৈছে আৰু এটো কালাৰ কৈছে এটো এলয়টো কালাৰ কৰি দিছে গ্ৰীন অল টোটেল 3000 বুলি কৈছে তো ঠিকে আছে দাম আৰু আপোনালোকে কৰিব পাৰে 3000 4000 বাজেট যদি আছে ৰেপ কৰাম বুলি ভাবিলে ফাইনালি পাই গলোহি আমাৰ অংকুৰ ইয়ো ইয়ো ফোনত বিজি এফালে তো ইয়াত কনচেপ্ট মিডিয়াত আছো বুলি ক'লে হৈ গৈ আছে লগাই দিওঁ নি পেলাই দিওঁ আৰু এইফালে পুৰা ব্লগিং কৰি আছে ৰাইডৰ আপডেট তো ই এটা মোবাইল চেঞ্জ কৰিছে এয়াৰ ফিল্টাৰ চেঞ্জ কৰিব চাগে তো ৰাইডৰ কাৰণে কেনেকুৱা প্ৰিপেয়াৰেশ্যন ফুল প্ৰিপেয়াৰেশ্যন তো গাইস এতিয়া সারক আপোনালোকে দেখা আছে আপোনালোকক ইয়াৰ মই ৰুমলে গৈ আছে একচুৱেলি তো ৰুমত গৈ লৈ আকৌ ৰুমৰ পৰা আহিবগৈ লাগিব কাম কেইটামান আছে তো ভিডিঅ'টো ইমানলৈকে চাই আছে যদি থেংক ইউ ছ' মাছ মাইনা ফাষ্টফুড ইয়াত যদি মানুহ নাই খাব পাৰে ফুল হৈ আছে গাইস তো গাইস আকৌ এতিয়া ওলাই আহিলোঁ অলপ দেৰিকৈ তো এতিয়া মেইন কেছটো কি ফুৱেলটো ভৰাই লওঁগৈ কাৰণ কাইলৈ সোনকালে যাব লাগিবতো নহ'লে মানে নাপাম আৰু মোৰ বাইকত তেলো নাই অ' আজিয়ে এক্সিডেণ্ট হৈছিল আৰু আগলৈ গৈ গুচি গৈছিল আলিয়াকৈ এতিয়া ৰুমলৈ গৈ থাকোঁ তো ৰুমত পেক চেক কৰিব আছে কাৰণ আমি সোনকালে যাম কাইলৈ ৰাতিপুৱাই তো গাইছ মানে নগাঁৱৰ পৰা যোনকেইজন মোৰ ৰাইডাৰ্ছ পাৰ্টনাৰ আহিব তাহাঁতৰ কাৰণে এতিয়া মাংস নিব আহি আছোঁ সিহঁত মানে মোৰ ৰুমত থাকিব একচুৱেলি আজি তো মাংসটো লৈ লওঁ আৰু তো গাইছ এতিয়া মাংসৰ দোকান বহুত আছে খালী এতিয়া মোৰ হাতত কেছ নাই মানে ফোনপে' বা স্কেনাৰটো থকা মাংস দোকান এখনলৈ যাব লাগিব আগত নহ'লে মানে ল'ব নোৱাৰিম কেছ নাই যে সেইটো কাৰণে আছ আছ মাংস চাংস কাটি আছে খালি স্কেন হ'ব নাই সেইটো প্ৰাইচ মাংস চাংস লৈ ল'লোঁ
তো এটা রুমলে গৈ আছো আৰু এফালে চাওক দিশা সুইচ এখন মোৰ ফেভৰেট হয় এটা গৈ আছো রুমলে রুমত আৰু এটা ব্লগটো শ্যুট নকৰো আৰু রুমত মানে হিয়ত অহাৰ পিছত ব্লগটো শ্যুট কৰিম আৰু ব্লগটো এটো ব্লগ ইমানতে সামৰিম পেকিং চেকিং কৰা লাগে আৰু মেসুকা ৰাইডটো চাবলে একদম নাপাহৰিব সকলে চাব ধুনিয়াকৈ আদৰি ল'ব মোৰ গোটেইকেইটা এপিছোড তো থ্যাংক ইউ চলো রুম পাই গ'লোহি তো গাইছ মোৰ ৰুম পাই গ'লোহি আৰু ইয়াতে ৰখাই দিছোঁ মাংস চাওঁ হয়ে যাব ন আমার কেটে তো ফিউ মোমেন্টস লেটার লেট গাইস এফালে চাওক এফালে ডমিনার 400 সিসি এফালে 220 পাই গলেহি আর ভিতর আছে আমার এফালে মানস ভাই আর এয়া নতুনকে চিনাকি হয়েছে নামটো সৌরভ সৌরভ ওকে আজি ইহত পাই গলেহি মোর রুমত আর কাইলে আছে মেসুকা রাইট এফালে মোর কাঞ্চন পুরা চালিয়াকে রেডি হয়ে আছে যাবলে নামটো মানে আধা কোনে হয়ে আছে এফালে না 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 কাঞ্চনের একটা রিজন আছে এটো রিজন রিজনটো মই এক্সট্রাকে বুঝাম মই মানে ব্লগত রিভিল করব নিবিচার এটো রিজন কই দিও অলপ আইডিয়া কৰিছো অ তো গ্যাস তো বাসাকে এক্স এক্স হব দেখি তো গ্যাস মানে এতিয়া বাইছে সব গ্যাস এটা টাইম হৈছে সব 2:51 এএম আর মই এটা ব্লগটো ফিনিশ কৰিম ইয়াতে তো গাইস এটা মানে সোনকালে যাব লাগিব না পুরা রেডি হয়েছো আর তো সোনকালে উঠি দিল তো আজির ভিডিওটি ইমানে আসলে এই ভিডিও তো গাইস টাটা বাই বাই জয় অসম।